নিশ্চিতভাৱে ৰাজনীতিত কাকো অহাত বাধা দিব নোৱাৰি, কিন্তু এটা কথা আমি দেখা পাওঁ যে যিসকল ন্যায়াধীশ, ন্যায়াধীশসকলে যাতে তেওঁলোকৰ কৰ্ম কাম অৱসৰৰ পিছত লগে লগে কোনো পদবী অন্য চৰকাৰী সুবিধা নলয়, তেনেকুৱা এটা ব্যৱস্থা থাকে। ঠিক তেনেকৈ মই ভাবোঁ প্ৰশাসনিক বিষয়াসকলৰ ক্ষেত্ৰতো এটা নিয়ম থাকিব লাগে যে তেখেতসকলে কামৰ পৰা অৱসৰ লোৱাৰ বা ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'লেও কমেও 5 বছৰলৈ তেওঁলোকে যাতে অন্য ক্ষেত্ৰত যোগদান নকৰে, তেনেকুৱা এটা ব্যৱস্থা থাকিব লাগে। এইকাৰণে এই কথাটো এই কথাটো এইকাৰণেই জৰুৰী। আজি যদি আমি চাওঁ, কেনেবাকৈ যদি দেখোঁ যে এই বিষয়াসকলে নিৰপেক্ষভাৱে কাম কৰা নাছিল, কোনো ৰাজনৈতিক দলক তেওঁলোকে সুবিধা দিবলৈ কাম কৰিছিল নেকি, তেনেকুৱা হ'লে মানুহৰ মনত প্ৰশ্ন উঠিব পাৰে। সেই গতিকে এটা তেওঁলোকৰ ছাৰ্ভিচ ৰুলত নিয়ম থাকিব লাগে যে তেওঁলোকে এটা কামত তেওঁলোকে ভাল ধৰণে পাৰদৰ্শিতা কৰিছে, তাত কোনো সন্দেহ নাই। মই আনন্দ মিশ্ৰক একেবাৰে সন্দেহ নকৰোঁ। তিৱাৰী ডাঙৰীয়া যদিও কিছু সন্দেহৰ কথা আহিছে ASTC বিষয়টোলৈ, মই সেই বিষয়ত মন্তব্য নিদিওঁ যিহেতু সেইটো বোধ কৰোঁ বিচাৰাধীন বিষয়। কিন্তু এনেকৈ এটা প্ৰফেশ্যনৰ পৰা অন্য এটা প্ৰফেশ্যনত যাবৰ সময়ত তেওঁলোকৰ কিছু সময় কুলিং হোৱা উচিত, তেওঁলোকে কৰিবলৈ অনুমতি দিয়া উচিত নহয় বুলি মই ভাবোঁ। এইটো মোৰ ব্যক্তিগত মত। আশা কৰোঁ যেতিয়া ইলেকশ্যন কমিশ্যনে বিভিন্ন ধৰণৰ ৰিফৰ্মছ কৰে, আমাৰ সুপ্ৰিম কোৰ্টত বিভিন্ন ধৰণৰ কেতিয়াবা গোচৰ হয় ইলেকশ্যন কমিশ্যনৰ কণ্ডাক্টৰ বিষয়ে, এনেকুৱা ধৰণৰ কথাবিলাকত ঠাই পাব, তেতিয়াহ'লে ভাবোঁ যে আৰু অধিক আমাৰ গণতন্ত্ৰ দৃঢ় হ'ব। ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰা হ'লে কথা ওলাইছে, এইটো কিবা প্ৰভাৱ পেলাব পাৰে নেকি? কেনেধৰণৰ ইয়াৰ মানে বহুল প্ৰভাৱ হ'ব পাৰে? একো প্ৰভাৱ নেপেলায়। আমাৰতো দেশৰ আইন মজবুত আছে। যদি পুলিচৰ বেশত কোনোবা গুণ্ডা থাকে, সেই গুণ্ডাক জেলত ভৰাই দিব আমাৰ আইনে, আৰু ৰাইজেও এনেকুৱা ক্ষেত্ৰত জনগণে ন্যায় দিব, সেইটো মোৰ দৃঢ় বিশ্বাস। সেই গতিকে এই মই কোনো ৰাজনৈতিক দলৰ, কংগ্ৰেছত জইন কৰক বা BJP দলত কৰক, মোৰ মতামতটো একেটাই হ'ব যে কোনো প্ৰশাসনিক বিষয়াক তাৎক্ষণিকভাৱে ৰাজনীতিৰ পথাৰত নামিবলৈ দিব নালাগে। আৰু ৰাজনীতিত্ব ৰাজনীতি কৰাসকলে কৰিয়ে থাকে, তেওঁলোকে তৃণমূল পৰ্যায়ৰ পৰা ৰাজনীতি কৰে। যদি তেওঁলোকক প্ৰশাসনিক তেওঁলোকৰ দক্ষতাৰ ভিত্তিত এটা পদবী দিয়া হয়, তেতিয়া ৰাজনীতি কৰাসকলো বঞ্চিত হ'ব পাৰে। সেই গতিকে এনেকুৱা ধৰণৰ কৰা উচিত নহয়। নিশ্চিতভাৱে ৰাজনীতিত কাকো অহাত বাধা দিব নোৱাৰি, কিন্তু এটা কথা আমি দেখা পাওঁ যে যিসকল ন্যায়াধীশ, ন্যায়াধীশসকলে যাতে তেওঁলোকৰ কৰ্ম কাম অৱসৰৰ পিছত লগে লগে কোনো পদবী অন্য চৰকাৰী সুবিধা নলয়, তেনেকুৱা এটা ব্যৱস্থা থাকে। ঠিক তেনেকৈ মই ভাবোঁ প্ৰশাসনিক বিষয়াসকলৰ ক্ষেত্ৰতো এটা নিয়ম থাকিব লাগে যে তেখেতসকলে কামৰ পৰা অৱসৰ লোৱাৰ বা ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'লেও কমেও 5 বছৰলৈ তেওঁলোকে যাতে অন্য ক্ষেত্ৰত যোগদান নকৰে, তেনেকুৱা এটা ব্যৱস্থা থাকিব লাগে।